স্থান গহপুৰ 29 আগষ্ট 2023 মোৰ ভাতৃ প্ৰাঞ্জলৰ আমন্ত্ৰণ ৰক্ষা কৰি উপস্থিত হলোগৈ গহপুৰত অসমৰ জনপ্ৰিয় নিজৰ জন্মস্থান শৈশৱ কৈশোৰ আৰু শিক্ষা জীৱন পাৰ কৰা এই গহপুৰৰ নতুন প্ৰজন্মৰ সৈতে এটা দিন উদযাপন কৰিবলৈ পাই মই যথেষ্ট আনন্দিত ডক্টৰ বীৰেণ ভূঞা ডাঙৰীয়া আৰ জে পাহিৰ পিতৃ এজন কণমানিৰ বাঁহী বাদন শুনক এইবাৰ ছাত্ৰ ছাত্ৰীৰ প্ৰশ্ন আৰু মোৰ উত্তৰ প্ৰিয় ঠাই গহপুৰ সদায় আমাৰ যতে নহওক সেইটোৱে কওঁ পৃথিৱীৰ যোন জেগাতে ঘূৰিব ফুৰা কেলে নিজৰ জেগাখিনি নিজৰ ভাল লাগিল অশেষ ধন্যবাদ প্ৰাঞ্জল মোক আমন্ত্ৰণ কৰাৰ বাবে আৰু আকৌ লগ পাম আগুৱাই যোৱা তোমালোকে জীৱনত ভাল ভাল মানুহ হোৱা আৰু যতেই যেনেকৈ ডাঙৰ ডাঙৰ মানুহ নোহোৱা কেলে আকৌ নিজৰ গাঁওখন গহপুৰৰ বাবে কিবা নহয় কিবা কৰিবা আকৌ জীৱনৰ যাত্ৰাত আমি লগ পাম হ'ব ধন্যবাদ মাজে মাজে গীত কবিতা চলি থাকিল এয়া আছিল এছিয়ান ইনফোটেক কম্পিউটাৰ এডুকেশ্যন প্ৰতিষ্ঠান গহপুৰৰ সৌজন্যত প্ৰমাণ পত্ৰ বিতৰণী সভা আৰু এই সভাত মোক আমন্ত্ৰণ কৰিলে এই ইনষ্টিটিউটটোৰ স্বত্বাধিকাৰী মোৰ ভাতৃ প্ৰাঞ্জল শৰ্মাই বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি এই অনুষ্ঠানটোত যথেষ্ট ভাল লাগিল বিশেষকৈ ভাল লাগিল মোৰ জন্মস্থানৰ নৱপ্ৰজন্মক লগ পাই 29 আগষ্ট 2023 চনৰ মঙলবাৰৰ দিনটো এনেদৰেই ব্যস্ত থাকিলোঁ নিজৰ জন্মস্থানত গহপুৰত ইনফোটেক আৰু মোৰ বন্ধু প্ৰাঞ্জল শৰ্মাই এইখন বহু বছৰৰ পৰা চলাই আছে আৰু এইবাৰ 8 নম্বৰ বৰ্ষ উপস্থিত হ'ল আৰু তেওঁলোকে প্ৰমাণ পত্ৰ বিতৰণ অনুষ্ঠানটোত মোক আমন্ত্ৰণ কৰিলে খুবেই বেছি ভাল লাগিল আৰু ডিজিটেল যুগটোত মই তাকেই ক'লোঁ যে ডিজিটেল যুগত কম্পিউটাৰ আমাৰ অপৰিহাৰ্য আৰু এনেকৈয়ে তেওঁলোক আগবাঢ়ি যাওক